ৰিচেণ্টলি মোৰ এটা গান ৰিলিজ হ'ব, অলৈ গৈ আছে, খুব সম্ভৱ পৰহিলৈ আপোনালোকৰ হাতত পৰিব। গানটোৰ টাইটেল হৈছে দৰঙীয়া চলি। মই যিহেতু দৰঙীয়া ল'ৰা, গান হেল্ল' নকল, ৱেলকাম বেক টু মাই ছেকেণ্ড চেনেল দমচালৈ লাইফ ষ্টাইল। আৰু গুৱাহাটীৰ পৰা আজি মোৰ এইটো ছেকেণ্ড ব্লগ, আৰু আজি এই ব্লগটো একদম ধামাকাদাৰ হ'ব গৈ আছে আৰু বহুত বহুত বেছি আনকমন। গতিকে আপোনালোকে মিছ নকৰিব, ভিডিঅ'টো শেষলৈকে চাওক, খালি এনজয় কৰক। এনজয় অকল আপোনালোকে কৰিব নালাগে দিয়ক, এনজয় ময়ো কৰিম, কাৰণ জীৱনত প্ৰথমবাৰৰ বাবে মই ষ্টুডিঅ'ত আহিছোঁ। ষ্টুডিঅ' মানে বুজি পাইছেনে, আমাৰ যে ডাঙৰ ডাঙৰ ছিংগাৰবিলাকে যে গীত গায় সেই গীত গোৱা ষ্টুডিঅ'ত। এতিয়া মই আহি পালোঁ ভেটাপাৰা চাৰিআলি, আৰু ভেটাপাৰা চাৰিআলিতে আছে আমাৰ অসমৰ চলচ্চিত্ৰ জগত আৰু মানে ভ্ৰাম্যমান থিয়েটাৰৰ সংগীত পৰিচালক অহিৰ ভৈৰৱদা। আৰু অহিৰ ভৈৰৱদাৰ এয়া মিউজিক কেষ্ট্ৰেল ষ্টুডিঅ'ত আহিছোঁ, আৰু খুব এক্সাইটেড, মানে একদম মজা লাগিব, আজি প্ৰথমবাৰ আহিছোঁ না, এতিয়া বব মাৰ্লি। আৰু বাহিৰত বহুত দেৰি নকৰি ভিতৰৰ ফালে সোমাই আহিছোঁ, আৰু এয়া আছে আমাৰ সংগীতাবা। সংগীতাবা অসম পুলিচত চাকৰি কৰে, লগতে নীল আকাশদাৰ লগত যে এটি গীত ওলাইছিলে লালৈ, সেই গীতটো গাইছিলে সংগীতাবাই। আৰু এয়া অহিৰ ভৈৰৱদা ব্যস্ত হৈ আছে ফুৰা কামত, আৰু এয়া গৌতম ৰাজ। আৰু সংগীতাবাৰ লগত মই মাজে মাজে ফোনত কথা পাতি থাকোঁ। গুৱাহাটী আহিলোঁ যেতিয়া সংগীতাবাক মানে লগ কৰিম বুলি কওঁতে সংগীতাবাই ক'লে যে মই ষ্টুডিঅ'ত আছোঁ আৰু কিবাকিবি ব্যস্ত হৈ আছোঁ, আৰু এইবাৰ বিহুত মানে অহিৰ ভৈৰৱদা আৰু সংগীতাবা আৰু গৌতম ৰাজ মানে গোটেইকেইটাই মানে বিহুত প্ৰগ্ৰেম কৰিব, গতিকে সেইবাবে খুব ব্যস্ত, মানে তাকে ময়ে গুচি আহিলোঁ ভেটাপাৰা চাৰিআলি। আপোনালোকক মই ষ্টুডিঅ'টো সম্পূৰ্ণকৈ দেখাই দিছোঁ এবাৰ, আৰু আপোনালোকে বহুতে হয়তো নাজানে যে গানবিলাক ষ্টুডিঅ'ত কেনেকৈ বনায়। মানে ছিংগাৰৰ ভইচটো এক্সট্ৰাকৈ লয় আৰু মিউজিকবিলাক এক্সট্ৰাকৈ লয়, লৈ কম্পিউটাৰত মানে আকৌ মিক্সিং কৰে। মিক্সিং কৰি বহুত কষ্ট দিয়ক, আৰু ইমান সহজ নহয়, মানে গান গোৱা যিমান কষ্ট, মিক্স কৰা সিমান কষ্ট, চব কষ্টৰে কাম, কষ্ট নকৰিলে একো নাই মানে আজিকালি। গতিকে এইবিলাক কষ্ট কৰি কৰি মিউজিকবিলাক দাদাহঁতে বনায়। আজি আহি বহুত ভাল লাগিল, আৰু তাতকে মানে বেছি গৌৰৱান্বিত হৈছো যে এই অহিৰ ভৈৰৱদা, তাৰপিছত সংগীতাবা, আৰু আপোনালোকে মোৰ ভিডিঅ'বিলাক চাই যদি তেতিয়াহ'লে গম পাব এয়া দৰঙীয়া ভাষাত কিবা কিবি কৰি থাকোঁ। আৰু আমাৰ গোটেই কেইজনৰে ঘৰ দৰঙতে হয়, আৰু শুনা পাই আছো আপুনি দৰঙৰ কাৰণে বহুতখিনি কাম কৰি আছে। আৰু অহিৰ ভৈৰৱদাই এটা সুন্দৰ গীত গাইছে আমাৰ দৰঙীয়া কলাকৃষ্টিৰ ওপৰত, আৰু সেই গীতটিৰ বিষয়ে আপুনি দুই এষাৰমান কৈ দিয়ক অসমৰ ৰাইজক। নমস্কাৰ, মই অহিৰ ভৈৰৱ, মই দৰঙৰে ল'ৰা, ক'লে আগতে ভাইটিয়ে দন আহিছে আজি মোৰ ইয়াত, আমাৰ তাৰে ল'ৰা, সৰু ল'ৰা, গতিকে তাক অকণমান সময় দিছোঁ, কিবা এটা কৰি আছে, সি খুব ভালকৈ ইউটিউবত আৰু ভাল কৰক, ভগৱানে ভাল কৰক, নতুনকৈ উঠি আহ ল'ৰা, গতিকে যিমানখিনি পাৰি আমি সদায় সিহঁতক ছাপৰ্ট দিব লাগে, ভাল কথা শিকাব লাগে। যিয়ে নহওক গানৰ কথা কওঁ, ৰিচেণ্টলি মোৰ এটা গান ৰিলিজ হ'ব, অলৈ গৈ আছে, খুব সম্ভৱ পৰহিলৈ আপোনালোকৰ হাতত পৰিব। গানটোৰ টাইটেল হৈছে দৰঙীয়া চলি। মই যিহেতু দৰঙীয়া ল'ৰা, ৰাগ বুলিলেই দিব পাৰো মই বুকুৰ মৰম ঢালি, যাওঁ বুলিলেই যাব পাৰো মই যুজনে ঢাপলি মেলি, কাম কৰিব তাহে বৰষুণে ৰদ কৰ বুলি দৰঙীয়া চলি, মই দৰঙীয়া চলি। দৰঙীয়া চেণ্টিমেণ্ট এটা আছে তাত। দৰঙততো আমাৰ সাংস্কৃতিক জগতখন মানে ইমান বেছি আমাৰ দ্বাৰা ইমান বেছি প্ৰসাৰ বা ইমান ডাঙৰ, গতিকে গোটেইখিনিকে একেলগে সাঙুৰি লোৱাটো ইমান সম্ভৱ নহয়, গতিকে মই যিকেইটা নহ'লে নহয় ফক কেইটামান বাচি বাচি ফক মই গানটোত তাত লগাইছোঁ, আৰু হয়তো কিবা থাকি গ'ল লগাবলৈ বা গানটো ডিউৰেশ্যনৰ কাৰণে নোৱাৰিলোঁ। এতিয়া কথাটো হ'ল গানটো ৰিলিজ হোৱাৰ সময়ত আপোনালোকে চাব, চাই যদি ভাল লাগে গানটো কমেণ্ট কৰিব, বেয়া লাগিলেও কমেণ্ট কৰিব কি কি বেয়া হ'ল বা কি কি ভাল কৰিব পাৰিলোহেঁতেন। আৰু গানটোৰ কথা লিখিছে মোৰ বন্ধু আৰ্য, আৰ্য নীলে লিখিছে এটা ছোৱা, আৰু এটা ছোৱা লিখিছে আমাৰ মোৰ ভাইটি হীৰক, ই আন্ধেৰঘাটৰ ল'ৰা, খুব ভাল ল'ৰা, তেওঁ দৰঙৰে হয়, দৰঙৰ ল'ৰা, হীৰকে লিখিছে, বৰ্ণিলো আছে লগত। তাৰপিছত গানটোত মানসীয়ে গাইছে মোৰ লগত, মানসী চহৰীয়া, হয়, বহুদিন আগতে কৈ থোৱা গানটো, দুবছৰমান হ'ল,
যোৱা বছৰ কৰোণাৰ কাৰণে গানটো ৰিলিজ নিদিলোঁ, কাৰ আৰু কৰোণাৰ কাৰণে ইমান সময়বিলাক ভাল নাছিলে। তো এতিয়াতো আৰু গান এটা কৰিছোঁ, এতিয়া ৰাখি থৈ নিদিওঁ, আপোনালোকে শুনক। তাতকৈ ডাঙৰ কথা হ'ল, এইবাৰ ভাবিছোঁ অকণমান ষ্টুডিঅ'টোৰ ভিতৰত ন গোটেই বছৰটো সোমাই থকা হয়, কাম কৰি থকা হয়, বাহিৰৰ জগতখন দেখাই নাপাওঁ। বিহু অনুষ্ঠানৰ বাবে আমি অকণমান এইবাৰ প্ৰিপেৰেশ্যন চলাইছোঁ, তো ষ্টুডিঅ'ৰ ভিতৰত সোমাই সোমাই আমি লাগিছোঁ অকণ ওলাই যাওঁ, ৰাইজৰ একদম প্ৰত্যক্ষভাৱে গান গাওঁ, প্ৰত্যক্ষভাৱে গাওঁ, গান এটা গাওঁ, ষ্টুডিঅ'ত গাওঁ, শুনে কিবা এটা মিডিয়াত, বাট ডাইৰেক্টলি গান গোৱাৰ মজাটো বেলেগ। সন্মুখত বহি থাকিব, তাত গান গাম, মনৰ কথা পাতিম, ভাৱ বিনিময় হ'ব। নাম্বাৰটো মই ডেছক্ৰিপশ্যনত দি দিম। বিহু মঞ্চৰ কাৰণে যদি বিচাৰে, আমাৰ দাদা ভৈৰৱদা আৰু লগতে সংগীতা বা এওঁলোক দুজনে সংগীত পৰিৱেশন কৰিব, আপোনালোকে কণ্টেক্ট কৰিব পাৰে। ৰেকৰ্ডিত খুব কম দিনৰ ভিতৰত, অহা 7 এপ্ৰিলত খুব সম্ভৱ টেলিকাষ্ট ডেট ফিক্স হৈছে। ৰাখে হৰি মাৰে কণীয়া নামৰ এখন ধাৰাবাহিক আহি আছে, য'ত অভিনয় কৰিছে প্ৰস্তুতি পৰাশৰ আদি কৰি ভ্ৰাম্যমান জগতৰ ন পুৰণি বহুত আৰ্টিষ্টক দেখাই দেখিবলৈ পাব চিৰিয়েলখনত। ডাইৰেকশ্যন কৰিছে, স্ক্ৰিপ্ট লিখিছে চিত্তৰঞ্জন পৰাশৰ আৰু অভিজিত দাই, অভিজিত ভট্টাচাৰ্য দাই। গতিকে চাবলৈ নাপাহৰিব। অমানিশা বুলি এখন বাজি আছে মোৰ জোনাকত এতিয়া বৰ্তমান চিৰিয়েল, তাৰ উপৰিও দূৰণি ৰং কিবা কিবি আৰু বহুত কেইখন ভাল ভাল চিৰিয়েল আহি আছে ৰিচেণ্টলি। খাপলাংকাৰীও মই অকণমান মিউজিক কৰিব ষ্টাৰ্ট কৰিছোঁ আকৌ, গোটেইবোৰ চিৰিয়েল আহি আছে, আপোনালোকে চাব আৰু চাই পেলাই ফিডবেকবিলাক জনাব। লগতে মোৰ এটা ইউটিউব চেনেল আছে, ইউটিউব চেনেলটো মই কৰিছিলোঁ মোৰ কামবিলাক ৰাখি থবৰ কাৰণে। হয়, আপোনাৰ ইউটিউব চেনেলটো কি নাম আছে দাদা? মোৰ ইউটিউব চেনেলটো নাম পুতলা ক্ৰিয়েচনছ। এই ভিডিঅ'টোৰ ডেছক্ৰিপশ্যনত দাদাৰ লিংকটোও থাকিব আৰু লগতে আমাৰ সংগীতা বাৰো লিংকটো থাকিব। আমাৰ সংগীতা বাইও দুই এষাৰ কৈ দিয়ক, ভাল লাগিব। নমস্কাৰ জনাইছো, আগন্তুক ৰঙালী বিহুৰ সকলো লোকে হিয়া ভৰা শুভেচ্ছা জ্ঞাপন কৰিছো। আচলতে প্ৰত্যেক বছৰে মই বহাগত বিহু মঞ্চত গীত পৰিৱেশন কৰোঁ আৰু এইবেলিও সাজু হৈছো অকণমান শিকাৰ প্ৰয়াসেৰে। মই এবাৰ মোৰ দাদা অহি ভৈৰৱদাৰ লগতে এবাৰ মঞ্চত গীত পৰিৱেশন কৰিম বুলি সাজু হৈছোঁ। গতিকে যদি আমাক যোগ্যবান বুলি ভাবে তেতিয়াহ'লে আপোনালোকে আমাক মঞ্চত গীত পৰিৱেশন কৰিবৰ বাবে নিমন্ত্ৰণ জনাব পাৰে। আমি আপোনালোকক কণ্টেক্ট নাম্বাৰ দিম, আপোনালোকে যোগাযোগ কৰিব পাৰে। আৰু লগতে আমাৰ এয়া ভাইটি গৌতম ৰাজ, তেখেতো থাকিব, তেওঁ উদীয়মান কণ্ঠশিল্পী, গৌতমো থাকিব, গৌতমেও শিকি আছে নতুনকৈ, গতিকে তেওঁ থাকিব। একচুৱেলি আমি গতিকে আমি ভৈৰৱদাৰ বয়স গৈ থাকিব লাহে লাহে, গতিকে আমাৰ সদায় হয়তো আমি ভৈৰৱদাক আমি এনেকে নাপাব, আমি কিছুমান কথা শিকিবলগীয়া আছে মঞ্চত। মই বহু বছৰে হ'ল মই প্ৰগ্ৰেম কৰি থকা আৰু মোৰ প্ৰগ্ৰেমখিনি আমাৰ গোটেইখিনি এৰেঞ্জ কৰি আছে প্ৰত্যেক বছৰে আমাৰ ধীৰুদা। ধীৰুদা খুব ভাল কীবৰ্ড বজায়, ধীৰুদাই মোৰ গোটেইখিনি এৰেঞ্জ কৰি আছে আৰু সেইকাৰণে অকণমান শিকিবলগীয়া আছে মোৰ। যদিও ৰাইজে যথেষ্টখিনি আঁকোৱালি লৈছে, তথাপি মই ভাবোঁ এইখিনি যথেষ্ট নহয়। গতিকে মঞ্চত প্ৰেক্টিকেলি মই কিছুমান কথা শিকিবলৈ এইবাৰ অহি ভৈৰৱদাৰ লগতে মঞ্চত গীত পৰিৱেশন কৰিম বুলি ঠিৰাং কৰিছো। অসমৰ জনপ্ৰিয় কণ্ঠশিল্পী আৰ্যনীল দাক লগ পালো আৰু বহুত ভাল লাগিল। এটা খুব ধুনীয়া গান আহি আছে তাৰ, মই অলপ আগতে কলোৱে তথাপিও আকৌ কৈছো, নাইনত পঢ়ি থাকোতে টিনেজাৰৰ কাৰণে গান এটা। জীৱনততো সকলোৱে পঢ়া শুনা কৰে, 90% বা 99% কৰে, কাৰোবাৰ দুৰ্ভাগ্য বা কিবা কাৰণত পঢ়া শুনা কৰিব নোৱাৰে, স্কুলত যাব নোৱাৰে, গতিকে একো কথা নাই, তেওঁলোকো সেই। গতিকে যিয়ে ক্লাছ নাইনত পঢ়ি পাইছে, ক্লাছ নাইনত পঢ়ি পোৱাৰ বয়সটো, ক্লাছ নাইনত পঢ়ি পোৱাৰ যিটো মাদকতা, সেই সময়ত সকলোৱে স্কুলত যোৱাৰ পিছত নতুনকে ছোৱালীবিলাকে চাদৰ মেখেলা পিন্ধিবলৈ ষ্টাৰ্ট কৰে, ল'ৰাবিলাকৰো আমি হাফ পেণ্ট পিন্ধো আগতে, তাৰপিছত ক্লাছ ছেভেনৰ পৰা আকৌ পেণ্ট বা কিবা এনেকে পিন্ধিবলৈ মানে ড্ৰেছ চেছ হয় আগৰ সময়ৰ। গতিকে এইখিনি সময়ৰ কথাখিনিক লৈ পেলাই খুব ধুনীয়া গান এটা লিখিছে, অভিজ্ঞতা আছে। গতিকে বিহু অনুষ্ঠানৰ কাৰণে খুব ভাল অনুষ্ঠান এটাৰ কাৰণে আপোনালোকে আৰ্যক বিচাৰিব পাৰে, গোটেইকেইজনকে আপোনালোকে বিচাৰিব পাৰে। তো
সেই আৰু গতিকে ৰঙালী বিহুৰ শুভেচ্ছা আকৌ এবাৰ জনালো সকলোকে আগতীয়াকৈ সকলোকে ৰঙালী বিহুৰ শুভেচ্ছা জনাইছোঁ ৰঙালী আৰু ৰঙাৰক সকলো দাদাহঁতে মোৰ বিষয়ে কিবা এটা কৈ দিলে মোৰ ভাল লাগিব চেনেলটোৰ বিষয়ে কথাটো হ'ল দনে খুব ভাল ভাল ব্লগ কৰি আছে তাৰ কিছুমান প্ৰগ্ৰেম তাৰ কিছুমান মই হেৰি চাওঁ গতিকে যিয়ে নহওক নতুনকৈ উঠি অহা ল'ৰা অকল দন বুলিয়ে নহয় অসমৰ প্ৰত্যেকটো ল'ৰা ছোৱালীকে উঠি অহা ল'ৰা ছোৱালীক আমি ডাঙৰ হিচাপে ভাল পৰামৰ্শ বা অকণমান সিহঁতক এনকাৰেজ কৰিব লাগে গতিকে তাৰ চেনেলটো তাৰ পেজখন আপোনালোকে ছাবস্ক্ৰাইব কৰিব লাইক কৰিবলৈ নেপাহৰিব আৰু ল'ৰাটোক মৰম দিয়ক মৰম দি থাকক তেওঁক আগবাঢ়ি